হয় সমাগত কালী পূজাৰ দিন চমু চাপি অহাৰ লগে লগে শিৱসাগৰৰ ঐতিহাসিক শ্ৰীশ্ৰী মা কালী মন্দিৰতো ব্যাপক প্ৰস্তুতি চলোৱা হৈছে কালী পূজা উদযাপনৰ বাবে। মই ইয়াত বৰ্তমান দেখুৱাইছোঁ, ইয়াত যিভাগী শিলত যি প্ৰতিমা আছে, এই প্ৰতিমাভাগী ইয়াত 1902 চনতে ইয়াত উদ্ধাৰ হৈছিলে শিলত খোদিত মা কালীৰ প্ৰতিমূৰ্তি। আৰু তেতিয়াৰ পৰা ইয়াত এই কালী পূজা উদযাপন কৰি অহা হৈছে, প্ৰায় 100 বছৰ অধিক কাল ইয়াত কালী পূজা উদযাপন কৰি অহা হৈছে। এইবাৰো ব্যতিক্ৰম হোৱা নাই, এইবাৰো ইয়াত সুন্দৰকৈ ইয়াত মণ্ডপ সজোৱা হৈছে। ইয়াৰ উপৰিও অন্যান্য বহু ইয়াত তেওঁলোকে কাৰ্যসূচী ৰূপায়ণ কৰিব। ইয়াত সভাপতি আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। আচলতে চুতীয়া ৰজাৰ দিনৰে শিলত খোদিত প্ৰতিমা বুলি বিশ্বাস কৰি আহিছে আমাৰ হয়। 1902 চনতে ইয়াৰ প্ৰতিমাভাগ স্বয়ম্ভূ আৱিৰ্ভাৱ হৈছে, আৰু আৱিৰ্ভাৱ হোৱা দিনৰ পৰাই ইয়াত প্ৰথমতে এখন চালিত তলত ৰাখি পূজা পাতল কৰি আহিছিল। তাৰপিছত কালক্ৰমত ওচৰৰে বয়োজ্যেষ্ঠ কেইজনমান সদস্য লগ লাগি ইয়াৰ মন্দিৰভাগ প্ৰতিষ্ঠা কৰে আৰু তাতে মূৰ্তিভাগো প্ৰতিষ্ঠা কৰে। তেতিয়াৰ পৰা পাৰ্বণ ইয়াত বলি আদি পথাৰে সম্পূৰ্ণ বলি পথাৰে চলি আহিছে। আৰু ইয়াৰ পূজাৰী আছে, মই পূজাৰীৰ পৰা জানিব বিচাৰিম কোন তাৰিখৰ পৰা কালী পূজা আৰু কি ধৰণৰ। হয়, নমস্কাৰ। আমাৰ ইয়াত অহা 11 তাৰিখ শনিবাৰে আমাৰ ইয়াত উৰুলি প্ৰতিযোগিতা, নাম প্ৰতিযোগিতা, শংখধ্বনি প্ৰতিযোগিতা আৰু সন্ধিয়া ইয়াত সাংস্কৃতিক অনুষ্ঠানৰ ব্যৱস্থা কৰা হৈছে। আৰু দেওবাৰৰ দিনাখন আমাৰ পীঠত ৰাতিপুৱাৰ পৰা পূজা অৰ্চনা কৰা হ'ব, আৰু সন্ধিয়া আমাৰ মাৰ যিভাগ পূজা, সেই পূজাভাগ সন্ধিয়া ইয়াত উদযাপন কৰা হ'ব। এই পূজাভাগত সমূহ অসমৰ ভক্তবানক আমি আমাৰ তৰফৰ পৰা আন্তৰিকতাৰে তেওঁলোকৰ উপস্থিতি আমি কামনা কৰিছোঁ। ধন্যবাদ। আই মাতৃসকল আছে, কি ক'ব, কেনেধৰণৰ। আমি সকলোখিনি মহিলা আৰু ইয়াৰ অনুষ্ঠানৰ লগত জড়িত মানুহখিনি ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছোঁ। এই অনুষ্ঠানটো সুকলমে পাৰ হৈ যাওক বোধহয়। এভাগ স্বয়ম্ভূ আৱিৰ্ভাৱ কালীৰ মাতৃ, আৰু তেওঁক মানে আমি শক্তি পূজাৰ এভাগ অতি মানে পাৰম্পৰিকভাৱে বহুত ভাল ৰীতি নীতিৰে আমি সমাপন কৰোঁ। হয়, অতি পৰম্পৰাগত ৰীতি নীতিৰে ইয়াত কালী পূজা বছৰি উদযাপন কৰি অহা হৈছে। সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰে, আৰু যিবিলাক প্ৰতিযোগিতা হ'ব সম্পূৰ্ণ আধ্যাত্মিক। কালীৰ নাম এই আজি ইয়াত প্ৰতিযোগিতাও হ'ব বুলি সদৰি কৰিছে। মই পুনৰ জনাব বিচাৰিছোঁ যে যিভাগী ইয়াত কালী মূৰ্তি শিলত খোদিত প্ৰতিমা ইয়াত আচলতে উদ্ধাৰ হৈছিলে, সেই কালী মূৰ্তিভাগ আহোম ৰাজত্বকালৰো পূৰ্বৰে বুলি ঠাৱৰ কৰিছে পুৰাতত্ত্ববিদসকলে, বিশেষকৈ চুতীয়া ৰজাৰ ৰাজত্বকালৰ বুলি ঠাৱৰ কৰিছে। আৰু তাৰ পিছৰ পৰা যেতিয়া 1902 চনত ইয়াত উদ্ধাৰ হৈছিলে, তেতিয়াৰ পৰাই ইয়াত কালী পূজা উদযাপন কৰি হৈছে আৰু এইবাৰো ব্যাপক প্ৰস্তুতি চলোৱা হৈছে।